এইজোপা হ'ল মোৰ থলুৱা গোলাপ আচলতে মাটিত ৰুলে যিকোনো গছক বিশেষ ইমান যত্নৰ প্ৰয়োজন নহয় মাটিৰ পৰা প্ৰাকৃতিকভাৱে পোৱা সাৰ পানীৰ বাবে সময়ত ফুল ফল সকলো লাগে কিন্তু টাবত ৰুলে সময়মতে গছজোপাৰ সকলো পৰিচৰ্যা কৰিব লাগে মোৰ এই গোলাপজোপাও এইবাৰ সময়ত পৰিচৰ্যা কৰিব নোৱাৰিলোঁ বাবে এইবাৰ ফুল একেবাৰেই নুফুলিল গোলাপ ফুল মাৰ্চ এপ্ৰিল মাহত বেছিকৈ ফুলে কিন্তু এই দুটা মাহতো মোৰ এইজোপা গোলাপ একেবাৰেই নুফুলিল সিপাৰে গোটেই টাবটো পৰিপূৰ্ণ হৈ থকাৰ বাবে ফুল ফুলিব নোৱাৰিলে ইয়াত দেখিছেনে গোটেই মাটিখিনি শিপাই কেনেদৰে মেৰিয়াই ধৰিছে টাবটোত একে গোটেই মাটিখিনি টান হৈ পৰিছে গতিকে এই গছজোপাতনো কেনেদৰে ফুল ফুলিব ফুল ফুলিবলৈওতো এটা তেওঁ সিহঁতক শক্তি লাগিব মাটিয়ে টানি ধৰিছে সেই বাৰিষাৰ আগতে মই টাবটোৰ মাটিখিনি সলাই দিওঁ বুলি ভাবিলোঁ টাবৰ মাটি সলোৱা কামটো মাৰ্চ এপ্ৰিলৰ আগতেই আচলতে কৰিব লাগিছিল কিন্তু সময়ৰ ভাৱত একেবাৰে কৰিব পৰা নাছিলোঁ সেই মাটি খোলো অলপ দেৰি হ'লেও আজি ইয়াৰ মে' মাহৰ পহিলাভাগতে টাবটো ৰিপৰ্টিং কৰোঁ বুলি লাগি গ'লোঁ ইয়াৰ গছজোপাৰ চুলি শিপাখিনি মানে সৰু সৰু শিপা অংশখিনি ইয়াত কাটি দিছোঁ কাটি দি পেলাই তাক আকৌ নতুন মাটি দি পেলাই মই কেনেদৰে টাবটো পুনৰ তৈয়াৰ কৰিম আপোনালোকে চাবচোন টাবৰ মাটিৰ লগত মিলাই দিবৰ কাৰণে মই ইয়াৰ আগৰে পৰা চাহপাত থৈ দিছিলোঁ চাহপাতখিনি মই কি কৰোঁ চাহ যেতিয়া বনাওঁ তেতিয়া চাহত চেনি নিদিওঁ চেনি নিদিয়াকৈ চাহখিনি চেকি দিওঁ তাৰপিছত সেই চাহপাতখিনি আকৌ ধুবলগীয়া নহয় চেনি যিহেতু নাথাকে চেনি থাকিলে আকৌ চাহপাতখিনি ধুই ৰ'দত দিবলগীয়া হয় কিন্তু যিহেতু চেনীত থাকিলে আকৌ চাহপাতখিনি যেতিয়া ধুই দিয়া যায় ধুই দিয়াৰ লগে লগে চাহপাতৰ আচল সাৰটো গুচিয়ে যায় সেইকাৰণে মই সদায় চাহপাতখিনি চে চেনি নিদিয়াকৈ থৈ দিওঁ থৈ দি পেলাই সেইখিনি শুকুৱাই গোলাপ ফুলত বা অন্য ফুলবিলাকতো দিওঁ খুব ভাল সাৰৰ কাম কৰে মই নিজেই অভিজ্ঞতা প্ৰেৰণৰ পৰা প্ৰমাণ পাইছোঁ তাৰপিছত মই এয়া অলপ শুকান গোবৰ আছিল শুকান গোবৰ মাটি তাৰ লগত চাহপাতখিনি মিলাই দিলোঁ মিলাই পেলাই এতিয়া টাবটোত মই গোটেইখিনি ভৰাই দিম এতিয়া এয়া চাওকচোন জুন মাহৰ পহিলা ভাগতে মানে ৰিপৰ্টিং কৰা একমাহৰ পাছতে ইমান ধুনীয়া ফুল ফুলিল গোলাপজোপা ইমান মৰম লাগিছে মনটো খুব ভাল লাগিছে নিজে কৰা কামটোত যেতিয়া এনেদৰে সফল হোৱা যায় খুব ভাল লাগে আপোনালোকেও এনেদৰে কৰি চাবচোন দেখিব আপোনালোকৰ মনবিলাকো বহুত ভাল লাগিছে আচলতে ফুল যোনে ভাল পায় তাৰ গোটেই প্ৰাণটো এই ফুলতেই সোমাই থাকে কি কৰিলে ভাল লাগিব ময়ো তেনেদৰে নিজৰ অভিজ্ঞতাৰ পিনৰ পৰাই সকলোখিনি কৰি যাওঁ যিহেতু বাগিচাৰ কাম কৰাটো মোৰ খুবেই প্ৰিয় বহুত ভাল লাগে ভিডিঅ'টো আজিলৈ ইমানেই যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে প্লিজ লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব পিছত পুনৰ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম আজিলৈ আহোঁ ধন্যবাদ